নমস্কাৰ মই অৰিন্দম বুঢ়াগোহাঁই আৰম্ভ কৰিছো প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাস গুজৰাট মডেলৰ দৰে ফ্লপ নহল দিল্লী মডেল চাবলৈ বিদেশৰ পৰা মানুহ আহে শিক্ষা স্বাস্থ্যৰ পৰা আৰম্ভ কৰি বিজুলী পানীলৈকে বুনিয়াদী সকলো সুবিধাৰে চমক সৃষ্টি কৰিছে আম আদমি পাৰ্টিয়ে চমক মানে সফলতাৰ চমক দুৰ্নীতি অনীতি আদিৰ দিয়া চমক নহয় এনেদৰে এতিয়া মানুহৰ মনত বিকল্প ৰাজনৈতিক দল হিচাপে ঠাই লৈছে আম আদমি পাৰ্টিয়ে দলটোৱে দিল্লীৰ পৰিসৰ অতিক্ৰমী এতিয়া ৰাষ্ট্ৰীয় ৰাজনৈতিক প্ৰেক্ষাপটত নিজৰ পদচিহ্ন ৰাখিবলৈ সক্ষম হৈছে কংগ্ৰেছক ওপৰাই তেওঁলোকে পঞ্জাৱৰ শাসনো দখল কৰিছে শেহতীয়াকৈ তেওঁলোকে খোপনি পুতিবলৈ চেষ্টা কৰিছে মোদী অমিত শ্বাহৰ গুজৰাটত অসম আৰু উত্তৰ পূবতো তেওঁলোকৰ প্ৰসাৰণমুখী যাত্ৰা আৰম্ভ হৈছে মেঘালয় ত্ৰিপুৰা পশ্চিমবংগ অসম সকলোতে তেওঁলোকে সন্তপৰ্দে আৰু সাৱধানতাৰে খোজ দিবলৈ আৰম্ভ কৰিছে যিটো এতিয়া ৰাজনৈতিক প্ৰেক্ষাপটত স্পষ্ট হ'বলৈ আৰম্ভ কৰিছে অসমত তেওঁলোকৰ প্ৰৱেশ ঘটিছে অতি চমৎকাৰভাৱে মূলতঃ গুৱাহাটীৰ পৌৰ নিগমৰ নিৰ্বাচনত শক্তিশালীভাৱে অৱতীৰ্ণ হৈ তেওঁলোকে চমক দিবলৈ সক্ষম হৈছে ৰাজ্যৰ ৰাজনীতিত এই নিৰ্বাচনটোৰ আটাইতকৈ উল্লেখনীয় দিশটোৱে আছিল যে আম আদমি পাৰ্টিৰ নিজৰ পদচিহ্ন ৰাখিবলৈ সক্ষম হোৱাটো তেওঁলোকে এটা ৱাৰ্ডতহে বিজয়ী হৈছিল যদিও আম আদমি পাৰ্টিক বিকল্প হিচাপে গ্ৰহণ কৰাৰ পৰিৱেশ এটা ৰাজ্যত সৃষ্টি হোৱাটো এতিয়া তাৎপৰ্যপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে চৌবিছটা ৱাৰ্ডত আপৰ প্ৰাৰ্থী দ্বিতীয় স্থানত থকাটো অতি তাৎপৰ্যপূৰ্ণ বুলি বিবেচিত হৈছিলে তেওঁলোকে কেইবাটাও ৱাৰ্ডত বিজেপিক প্ৰত্যাহ্বান জনাবলৈ সক্ষম হৈছে কংগ্ৰেছক নৎসাত কৰি আম আদমি পাৰ্টিক গুৱাহাটীৰ শিক্ষিত জনগণে আঁকোৱালি লোৱাটো ৰাজ্যৰ ৰাজনীতিত এতিয়া নতুন এটা সমীকৰণ সৃষ্টি কৰাৰ ইংগিত দিছে কংগ্ৰেছৰ স্থান দখল কৰি আম আদমি পাৰ্টিয়ে বিজেপিৰ সন্মুখত প্ৰত্যাহ্বান সৃষ্টি কৰাৰ সম্ভাৱনাকো এতিয়া অস্বীকাৰ কৰা নাই ৰাজনৈতিক বিশ্লেষকসকলে একেদৰে অসমত আপ এতিয়া অধিক সক্ৰিয় ৰূপত ইতিমধ্যে কেজৰিৱালে প্ৰস্তুত কৰিছে অসম মডেল অসমৰ চৰকাৰী খণ্ডৰ বিদ্যালয় আৰু চিকিৎসালয়ত জৰীপ চলাব বুলি দিল্লীৰ এটা বিশ্বস্ত সূত্ৰই দাবী কৰিছিল অসমক লৈ আম আদমি পাৰ্টিৰ তৎপৰতা এতিয়া এনেবোৰ দিশতেই প্ৰকাশ পাইছে শেহতীয়াকৈ অসমত আপৰ সদস্য ভৰ্তি অভিযান চলি আছে এই অভিযানৰ লক্ষ্য হৈছে 10,000 সদস্য ভৰ্তি আৰু এই অভিযানৰ সফল পৰিসমাপ্তিৰ পাছতেই অসমত পদাৰ্পণ কৰিব অৰবিন্দ কেজৰিৱালে ইতিমধ্যে দেশবোৰে জনপ্ৰিয় হৈ পৰা তথা দেশৰ 10 প্ৰভাৱশালী নেতাৰ ভিতৰত নিজৰ নাম লিখিবলৈ সক্ষম হোৱা অৰবিন্দ কেজৰিৱালৰ অসম ভ্ৰমণে অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ সমীকৰণকে সলনি কৰিব বুলি এতিয়া বহুতেই মন্তব্য কৰিছে ইতিমধ্যে ৰাজ্যখনত কংগ্ৰেছ শূন্যৰ দিশে গতি কৰা সময়তে এতিয়া আম আদমি পাৰ্টিয়ে নতুন ৰূপত এতিয়া অসমত বা এই ৰাজ্যখনত এতিয়া খোপনি পুতিবলৈ যি যাত্ৰা আৰম্ভ কৰিছে এই যাত্ৰাই এটা নতুন দিগন্তৰ সূচনা কৰিব বুলি ৰাজনৈতিক বিশ্লেষকসকলে মন্তব্য কৰিব খোজে বিশেষকৈ এতিয়া আম আদমি পাৰ্টিৰ মূল লক্ষ্য হৈ পৰিছে অনাগত নিৰ্বাচন আৰু এই নিৰ্বাচনতো তেওঁলোকে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ দৰে এটা চমকপ্ৰদ এটা ফলাফল তেওঁলোকে দেখুৱাবলৈ সক্ষম হ'ব ইয়াক লৈও এতিয়া বহুতেই প্ৰকাশ কৰিছে তেওঁলোকৰ মতামত দৰ্শকসকল আপোনালোকে চাই আছিল প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাস আৰু ইমানেই আছিল আজি প্ৰাগ ফোকাসৰ বিশ্লেষণ আৰু ইয়াৰ লগে লগে আপোনালোকৰ সন্মুখৰ পৰা মই অৰিন্দম বুঢ়াগোহাঁই বিদায় লৈছোঁ ধন্যবাদ